বিভিন্ন দলে লোকসভা নিৰ্বাচনক লৈ প্ৰস্তুতি আৰম্ভ কৰিছে কোকৰাঝাৰত কংগ্ৰেছৰ এন ডি এ প্লাছ অন্যান্য দলসমূহে প্ৰস্তুতি ইতিমধ্যে তুংগত কৰিছে যিহেতু আপোনালোকেও শাসকীয় দলৰ এলায়েঞ্চত আছে বা কেনেকৈ চলিছে আমাৰ যোনটো অনাগত ইলেকশ্যন আছে ইয়াৰ প্ৰস্তুতি আমাৰ প্ৰায় শেষেই হ'ল দুটা সমষ্টিতে যেটি এন ডি এ প্ৰাৰ্থী থাকিব দৰং ওদালগুৰি আৰু কোকৰাঝাৰ এই দুটাতে এন ডি এ প্ৰাৰ্থী থাকিব দুটা সমষ্টিতে আমি এন ডি এ জিকাই লৈ যোৱাৰ কাৰণে আমার ভাৰতৰ প্রধানমন্ত্রী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে প্রধানমন্ত্রী বনোৱাৰ যে প্ৰস্তুতি এইটো আমার শেষেই হল এতিয়া এনি টাইম যদি আমার নির্বা নিৰ্বাচনটো ঘোষণা হয় ঘোষণা লগে আমি খেলি দুটা সিটতে জিকি যোৱাৰ আমার একদম প্রস্তুতি শেষে হৈ গল হাগ্ৰামা মহিলাৰীয়ে কৈ আছে যে তেখেতসকলৰ দল মানে হাগ্ৰামা মহিলাৰী ছাৰে কি কয় কি নকয় এতিয়া ৰাইজে বুজি পাইছে যে হাগ্ৰামা মহিলাৰী ছাৰক তেখেতৰ দলক কিয় আকৌ মানে মানে নিৰ্বাচনত জিকাব লাগে তেখেতক জিকাই পেলাই কি হ'ব তেখেতক জিকালে আমি যে সেল্ফ হেল্প গ্রুপক পঁচাত্তর হাজার টকাকে দিয়ে আসো এইটো বন্ধ আহিব নেকি আমি যে এটা অরুণোদয় দিয়ে আসো তেখেতে বন্ধ আহিব নেকি আমি যে এটা রেশন কার্ড দিয়ে পেলাই পঁচিশ কেজি ফ্রি চাউল দিছো আৰু পাঁচ লাখ টকা আমার মাননীয় মুখ্যমন্ত্রী আরোগ্য নিধি আৰু প্রধানমন্ত্রী আরোগ্য নিধির দ্বারা দিয়ে পাঁচ লাখ টাকাকে বিনামূল্যে আমি চিকিৎসা এক প্রত্যেকটা বছর দিয়ে আসো এই বন্ধ করবলে আহিব নেকি তেখেত ঘূৰি আহিলে আকৌ আগৰ নিচিনা অৰাজকতা সৃষ্টি কৰিবলৈ আহিব নেকি ইয়াতে আৰু জাতি জনগোষ্ঠীৰ মাজত ভেদাভেদ গোষ্ঠী সংঘৰ্ষ বোমা বাৰুদ বন্দুক ইয়াৰ ৰাজনীতি আকৌ ঘূৰাই আনিবলৈ তেখেতক নিৰ্বাচনত জিকাব নেকি এইবিলাক চব ৰাইজে বুজি পাইছে মানে ৰাইজে বুজি নোপোৱা নহয় সকলোৱে বুজি পাইছে গতিকে এতিয়া আৰু বি পি এফৰ দিন নাই সোতৰ বছৰ ৰাজ কৰিলে অলপ চলপ তেখেতে মিডিয়াত বুকি আছে মিডিয়া নহ'লে মিডিয়াত যদি তেখেতে নাহে তেনেহ'লে আজি আজিৰ তাৰিখত মানে তেখেতৰ যোনটো তৃণমূল পৰ্যায়ত তেখেতৰ কোনো গণভিত্তি নাই তেখেতৰ কোনো মানে তেখেত বুলি নহয় বি পি এফ দলৰ নাই আৰু আপোনালোকে চাব যে নিৰ লোকসভা নিৰ্বাচন হাৰ পিছত আপোনালোকে মিডিয়াৰ মানুহ বি পি এফৰ নেতা কৰ্মী আপোনালোকে বিচাৰি নাপাব কেণ্ডিডেট বিশেষকৈ কোকৰাঝাৰত এন ডি এৰ যদিও কোনটো দলৰ প্ৰাধান্য বেছি পাব বুলি ভাবে কেণ্ডিডেট মানে ইয়াতে এন ডি এৰ কেণ্ডিডেট হ'ব আৰু মই কৈছোঁ যে এইটো নিৰ্বাচন যে আছে আমাৰ ভাৰতৰ মাননীয় ইচস্ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আকৌ এবাৰ প্রধানমন্ত্রী বনোর কারণে হে এই ইলেকশন আছে সো প্রত্যেকটা সমষ্টিত আপনাদের ভাবি লব পে যে আমার ভাৰতৰ প্রধানমন্ত্রী ডাঙরিয়া নরেন্দ্র মোদি ডাঙরিয়া নিজেই কেন্ডিডেট বুলি আপনাদের ভাবি লব লাগিব তখন নেতৃত্বত আজি ভারত সক মানে বিশ্বতে পঞ্চম সর্ববৃহৎ অর্থনীতি হয় আর তৃতীয়বার যেতিয়া প্রাইম মিনিষ্টার হব আমি আমার প্রত্যেকজন ভারতীয় নাগরিক গৌরান্বিত করবল পৃথিবীর তৃতীয় সর্ববৃহৎ অর্থনীতি আমি হবলে গৈ আছো আপনা আপনার দেখিছে যে আমার যে সভ্যতা পাঁচশ বছর যে আমি আমি নাছিল যে রাম মন্দির এই গড়ি দিলে আজি মানে রাম মন্দির বনাই দিলে পাঁচশ বছৰৰ যখন আমার সিভিলাইজেশনাল লস হল এই তেখেতে আমাক ঘুরাই দিলে তেখেতে দেখিলে যে ইউ এ ই নিচিনা ইউনাইটেড আরব এমিরেটসর নিচিনা একটা ইসলামিক কান্থিত এটা হিন্দু মন্দিৰ বনাই দিলে এইটো আমাৰ সভ্যতাৰ কাৰণে এটা ডাঙৰ এটা সন্মান আমাৰ যে হিন্দু সভ্যতা আছে আমাৰ যে ভাৰতীয় সভ্যতা আছে আমাৰ যে প্ৰাচীন যিখিনি হিন্দুস্তানী আমাৰ সভ্যতা আছে এইটো আমাক গৌৰাম্বিত কৰি তুলিছে আৰু গোটেই পৃথিৱীত তেখেতে এইটো মানে প্ৰচাৰ কৰিছে আৰু সকলোকে মানে নিজৰ যি সকীয়তা নিজৰ যোনটো মানে আমাৰ পুৰণি যিখিনি চিনাকি আমার যে নিজৰ মানে অৰিজিনেল আমাৰ আইডেন্টি এই লৈ যে থাকিবলৈ গোটই পৃথিৱীত উৎসাহ উদ্দীপনা যোগাইছে নির্বাচন ঘোষণা করা হব তেতিয়াহে আমার প্রার্থী আলোচনা করে সিদ্ধান্ত কৰি দিব আমাৰ দলের নেতৃত্ব আছে আমার প্রমোদ বড়ো ডাঙরিয়া আছে ইউজি জি ব্রহ্ম আছে রেঙ্গেরা নাৰ্জাৰী গোবিন্দ বসুমতারী তেখেতসকলে আলোচনা বিলোচনা আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব ছাৰৰ লগত বহি মিলি আমাৰ যিখিনি এন ডি এর নেতৃত্ব আছে আমাৰ ভাৰতীয় জনতা পার্টির সভাপতি মাননীয় জে পি নাড্ডা ডাঙরিয়া অমিত শাহ তেখেতসকলৰ লগত কথা পাতি পেলাই আমাৰ এন ডি এৰ প্রার্থী চূড়ান্ত হব আৰু এন ডি এ হিচাপে ঘোষণা হব খালি সিঙ্গল এইটো ই পি পি এল বা পি এ জি পি তেনেকৈ ঘোষণা নহয় এন ডি এ হিচাপে আমাৰ প্ৰাৰ্থী ঘোষণা হ'ব গতিকে আমি ইজি লৈছোঁ আমাৰ যিহেতু আমি জিকিমেই ইউ পি পি এল বি জে পি এ জি পি জি এছ পি আমাৰ যিখিনি ৰাভা হাছঙৰ পাৰ্টি মিচিং অট'নমাছ কাউঞ্চিলৰ পাৰ পাৰ্টি সকলোৱে মিলি পেলাই আমি খেলাৰ পিছত চাব অসমত আপোনালোকে এক্সিট প'লটো দেখিছে এইটো মানে তেৰ ইজ টু ওৱান মানে চৈধ্যটা তেৰটাই মানে এন এক দিছে এক্সিট পলে আর আমি আশা করে আসতে তেরোটা নহলেও আমার বারোটা এন ডি এত মানে একদম খাটাং শিয়োর মানে বারোটা এন ডি এ জিখিবস আমিপরা এবার জোরদারভাবে আমার ভারতের মাননীয় প্রধানমন্ত্রী নরে মোদী ডাঙরিয়া আকো এবার প্রধানমন্ত্রী বনাত জোরদারভাবে আমি অংশগ্রহণ করি যদি আপনার প্রদান করে এন হিসাবে সব মানে কোনো পার্টি খালি এন ডি এ বল নয় এইটো মানে আমাৰ ইণ্ডি এলায়েঞ্চো হ'ব পাৰে বেলেগো হ'ব পাৰে ই আই ডি এৱো হ'ব পাৰে এইটো প্ৰাৰ্থী অকলে একো কৰিব নোৱাৰে আৰু এটা লোকসভা সমষ্টি বহুত মানে বৃহৎ অঞ্চল আমাৰ যিখিনি সভ্যতাৰ যিখিনি কাম কৰিবলগীয়া আছে আমাৰ সংস্কৃতি আমাৰ চিভিলাইজেচন কালচাৰ আইডেণ্টিটি ইয়াৰ যিখিনি কাম কৰিব লাগে ভাৰতীয় মানুহক আগতে গ্ল'বেল প্লেটফৰ্মত মানে এটা দুখীয়া দেশৰ নাগৰিক বুলি আমাক মানে লেই লেই সেই সে কিন্তু আজির তাৰিখৰ ভারতীয় নাগরিক বুলি কলে আপনার যদি বেলেগ দেশ যায় বহুত সন্মান পায় এই সন্মানটো একমাত্র মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডান বর্তমান এমপি নবসরণিয়া নবসরণীয় তেখেতে মোৰ জ্যেষ্ঠ হয় মানে সন্মান জনাও কিন্তু কথাটো হল যবেশ যি মানে চিটুৱেশ্যনত তেখেতে এম পি হৈ গৈছিল এইটো এম পিটো তেখেতে মানে সেইটো সময়ত এটা অৰাজকতা আছিল অশান্তি আছিলে তেখেতে ভাইলেঞ্চৰ যি পটভূমি এইটোতো মানে ইনকেজ কৰি পেলাই এইটো এডভানটেজ লৈ পেলাই তেখেতে এম পি হৈ গৈছে মানুহৰ যেতিয়া আৱেগ আছিলে ইম'চনেল আছিলে বড়ো বড়ো ৰাজনীতি আছিলে বড়ো মুছলমান বড়ো আদিবাসী এইবিলাক মানে বিভেদ সৃষ্টি কৰি পেলাই তেখেতে মানে এইটো ইনকেচ কৰি পেলাই ভোট ল বুটুলি তেখেতে এম পি হ'ব পাৰিছে কিন্তু এনেকুৱাত মানে পৰিস্থিতিয়ে নাই এতিয়া এনেকুৱা পৰিৱেশেই নাই ইমান মানে ইউ পি পি এল বিজেপি আৰু জি এছ পি চৰকাৰ অহাৰ পিছত আমাৰ বি টি আৰ অঞ্চলত আমাৰ প্ৰমোদ বড়ো ছাৰৰ নেতৃত্বত যি শান্তি ঘূৰি আহিছে জাতি জনগোষ্ঠীৰ মাজত বিশ্বাস ঘূৰি আহিছে মৰম চিনেহ ঘূৰি আহিছে ইয়াত আৰু তেনেকুৱা পৰিৱেশ তেখেতে সৃষ্টি কৰিব পাৰিব বুলি মই নাভাবোঁ তেখেত বুলি নহয় মানে তেনেকুৱা কিবাই নাই তে যে কিবা বস্তু যে এনেকৈ আপুনি অলপ ফিউৱেল কৰি দি পেলাই ইয়াতে জুই লগাই দিব তেনেকুৱা পৰিৱেশেই নাই য'ত মানুহে আজি চাব এনেকুৱা পৰিৱেশ আহিছে যে ৰাস্তাত এটা এ কে ফৰ্টি চেভেন পৰি থাকিলেও এতিয়া তুলি লৈ যোৱা মানুহ নাই আগত এই পরিবেশ না এটা আপনি টেস্ট পারে কোনোবাই যদি রাস্তার তেমন অস্ত্র শস্ত্র এড়িয়েও যায় কোনেও লই না যাব এই পুলিশক খবর দিব কিন্তু এই পাব্লিকে এই লই না যায় তো তেনকা পরিবেশ আমার বডোলেন্ড অঞ্চল ঘুরে আইছে আর এই হয়ে উঠিছে একমাত্র আমার ভারতের প্রধানমন্ত্রী ডরিয়ার কাৰণে আমাৰ অমিত শ্বাহ ডাঙৰীয়াৰ গৃহমন্ত্ৰী তেখেতৰ আশীৰ্বাদৰ কাৰণে আৰু আমাৰ অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেতে সহায় সহযোগিতা আগবঢ়োৱাৰ কাৰণে আৰু আমাৰ প্ৰমোদ বড়ো ছাৰৰ নেতৃত্ব যি ষ্ট্ৰং লিডাৰশ্বিপ তেখেতে লৈছে ইয়াতে পিছ এণ্ড ষ্টেবিলিটি ইষ্টাব্লিছ কৰিবলৈ সকলোকে জাষ্টিছ দিবলৈ সকলোকে সম উন্নয়ন সম অধিকাৰ সম মানে সন্মান সকলোকে দিয়াৰ কাৰণে যে তেখেতে প্ৰচেষ্টা হাতত লৈছে এইটো সকলোৱে ভাল পাইছে আৰু আমাৰ বি টি আৰত এতিয়া কোনো হিংসাৰ ৰাজনীতি ইয়াতে নচলে